নিশ্চয়কৈ ময়ো উপস্থিত আছোঁ মঙ্গলদৈ বৰকুমাপাৰা গাঁৱত। আৰু এইখন গাঁৱৰ প্ৰতিঘৰ পৰিয়ালে আচলতে দীপাৱলী অহাৰ লগে লগে ব্যস্ততা বাঢ়ে। প্ৰতিখন ঘৰত দেখিবলৈ পোৱা যায় যে মাটিৰ চাকি তেওঁলোকে প্ৰস্তুত কৰি উলিয়ায়। আৰু মই বৰকুমাপাৰাৰ এখন ঘৰত উপস্থিত আছোঁ, দেখুৱাইছোঁ এই ধৰণে এখন চাকত তেওঁলোকে মাটিৰ চাকিসমূহ প্ৰস্তুত কৰিছে। আচলতে মাটিৰ চাকি যথেষ্ট চাহিদা আছে, দীপাৱলী অহাৰ লগে লগে এই মাটিৰ চাকিৰ চাহিদা বাঢ়ি যায়। চীনা সামগ্ৰীক আচলতে প্ৰত্যাহ্বান জনায় এই মৃৎশিল্পীসকলে। প্ৰতি বছৰে তেওঁলোকে এই গাঁওখনে প্ৰায় 2-3 লাখকৈ মাটিৰ চাকি প্ৰস্তুত কৰি উলিয়ায়। আৰু এই মাটিৰ চাকিসমূহে আচলতে জিলাখনৰ বিভিন্ন প্ৰান্তলৈকে লৈ যায়, বিক্ৰীৰ কাৰণে লৈ যায়, লগতে জিলাৰ বাহিৰলৈকেও এই মাটিৰ চাকিসমূহ লৈ যায়। উল্লেখ কৰিব লাগিব যে আচলতে বছৰ বছৰ ধৰি এই বৰকুমাপাৰা গাঁৱৰ প্ৰতিঘৰ পৰিয়ালে এইধৰণে মাটিৰ চাকিসমূহ সাজু কৰি প্ৰস্তুত কৰি আহিছে। আমি তেওঁৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। দেখিছোঁ যথেষ্ট ব্যস্ত, পূজা আহিলেই, মানে দীপাৱলী আহিলেই আমাৰ মানে আৰু একে পূৰা ব্যস্ত। আমি গতিকে আমি 4 জন মিলি আমি 1 লাখ চাকি বনোৱাৰ এটা হেৰি কৰি লৈছোঁ, প্লেন কৰি লৈছোঁ। ইতিমধ্যে 50,000 চাকি আমাৰ বিক্ৰী হৈছে, বেলেগ বেলেগ ঠাইত গুচি গৈছে। গতিকে আৰু 1 লাখ আৰু 50,000 চাকি আমি বনাব সক্ষম হৈছোঁ। এতিয়া কি হয় সেইটো মালিকে নাজানো। কিমান বছৰৰ পৰা আপুনি মাটিৰ চাকি বনোৱাৰ লগত জড়িত? মোৰ আজি মোৰ দেউতা ঢুকাব 42 বছৰ হ'ল, 42 বছৰে মই কাম কৰিছোঁ, হাতেৰে ঘূৰাওঁ। মোৰ এয়া আজো ককাৰ দিনৰ মোৰ চাক, মোৰ এতিয়াৰ নহয় ককাৰ দিনৰে। কিন্তু এতিয়া ইলেক্ট্ৰিকেল লাইনৰ চাকবিলাক ওলাইছে, সেই চাক যদি আমি পালোঁ হয় বহুত আধুনিক আধুনিক বস্তু মানে বনালোঁ হয় বা উঠি অহা ল'ৰা ছোৱালীবিলাক শিকালোঁ হয়। কিন্তু ঘটনা হ'ল কি, এই চাকত বহুত কষ্ট বেছি হয়, আপোনালোকে দেখিছে, এই হাতেৰে ঘূৰাব লাগে, বুকৰ বিষ হয়, কঁকালৰ বিষ হয়। গতিকে যেতিয়া আমি ইলেক্ট্ৰিক লাইনৰ যদি চাক এখন পালোঁ হয় তেতিয়াহ'লে আমি বহুতখিনি আমি উন্নত হ'ব পাৰিলোঁ হয়। কি ধৰণে মানে যদি আপুনি কওঁ যে প্ৰতি দীপাৱলী হ'লে ব্যস্ততা বাঢ়ে, কি ধৰণে লাভ হয়নে? লাভ হয়, যথেষ্ট লাভ হয়। এই লাভৰ কাৰণে তাৰমানে তেনেকুৱাকৈ প্ৰত্যেক দীপাৱলীতে তাৰমানে আমাৰ কুমাৰসকল ক'ত বিক্ৰী হয়? আমাৰ ইয়াতে আমি বংলাগড় বজাৰত বিক্ৰী কৰোঁ শুক্ৰবাৰৰ দিনা, আৰু মঙলত বিক্ৰী কৰোঁ আমি। কিমান দামত বিক্ৰী হয়? পাইকাৰী দৰ 150 টকা চ, আৰু খুচুৰা বেচিলে আমি 2 টকাকৈ বেচোঁ সৰু চাকিটো। বজাৰত কেনেকুৱা সঁহাৰি আপুনি বজাৰ লৈ গ'লে কেনেকুৱা সঁহাৰি? একে যথেষ্ট সঁহাৰি, চাকিৰ কাৰণে তাৰমানে একে পূৰা সঁহাৰি আছে। আমি ক'ব পাৰোঁ নেকি যে চীনা সামগ্ৰীবিলাক আমি প্ৰত্যাহ্বান জনাব পাৰে আপোনালোকৰ নিচিনা শিল্পীয়ে? পাৰে, কাৰণ মাটিৰ চাকিটো এতিয়া মই কেইটামান বছৰৰ পৰা মই দেখিছোঁ বা আমিও বিক্ৰী কৰি আছোঁ, চাহিদাটো অলপ বেছি হৈছে। নিশ্চয়কৈ দীপাৱলী অহাৰ লগে লগে আচলতে প্ৰতিঘৰ দীপাৱলীৰ সময়ছোৱাত, আচলতে কালী পূজা আৰু দীপাৱলীৰ সময়ছোৱাত এই মাটিৰ চাকিয়ে প্ৰতিঘৰ পৰিয়ালৰ ঘৰত আচলতে চাকি জ্বলায়। চীনা সামগ্ৰীতকৈ আচলতে এই মাটিৰ চাকি জ্বলাই আচলতে পূজাৰ সময়ছোৱাত, বিশেষকৈ দীপাৱলীৰ সময়ছোৱাত এক সুন্দৰ পৰিৱেশ আচলতে দেখিবলৈ পোৱা যায়। আৰু কৈছোঁ যে এই গাঁওখনৰ প্ৰতিঘৰ পৰিয়ালে এইধৰণে তেওঁলোকে মাটিৰ চাকিসমূহ সাজু কৰি তোলে। আৰু আমি দেখুৱাম কি ধৰণে তেওঁলোকে মাটিৰ চাকিসমূহ এই চাকখনত প্ৰস্তুত কৰাৰ পিছত কি ধৰণে চোতালত মেলি দিছে, আৰু চোতালত এইধৰণে তেওঁলোকে এই মাটিৰ চাকিসমূহ মেলি দিছে। এয়া আমি আইতাৰ সৈতে কথা চেষ্টা কৰিম কি কৰিব লাগিব। আইতা, এয়া আপুনি দেখিছোঁ মেলি দিছে চোতালত, এয়া কি কৰিব লাগিব ইয়াৰ পিছত? ইয়াৰ পিছত আকৌ থুকিয়াব লাগিব, থুকে আকৌ খুকুৰিত ভৰাব লাগিব। ইতা আকৌ সেয়া মেলি দিলোঁ, মই অজৰাইছোঁ, আকৌ মুখতে কৈছোঁ। তাৰপৰা আৰু লাৰি চাৰি শুকেলি ৰ'দ দিলে আৰু শুকুৰিত থ'ব লাগিব আবা পাই। জুইত সেয়া দিছোঁৱে নহয় মই, এই মই তেতিয়াই কৈছোঁ বোলো সিহঁত আহি পালি ভাল আছে। নিশ্চয়কৈ আইতা আচলতে এতিয়াও তেওঁ এই ধৰণৰ যি শিল্পীৰ লগত শিল্পৰ লগত জড়িত, তেওঁ যদিও এফালে যদি চাকত চাকিসমূহ প্ৰস্তুত কৰি তুলিছে, আনফালে ঘৰৰ পৰিয়াল সকলোৱে এইধৰণে চাকিসমূহ আচলতে এইধৰণে বজাৰলৈকে গৈ পোৱালৈকে সকলো কাম কিন্তু ঘৰৰ পৰিয়ালে সহযোগ কৰি আহিছে। আৰু কৈছোঁৱেই যে বৰকুমাপাৰা গাঁও বুলি কোৱাৰ লগে লগে আচলতে মাটিৰ চাকি প্ৰস্তুত কৰাত ব্যস্ত হয় দীপাৱলী অহাৰ লগে লগে প্ৰতিখন
ঘৰৰ পৰিয়ালে আৰু এই ধৰণে এতিয়া দীপাৱলী উপলক্ষে দেখিবলৈ পোৱা গৈছে বৰকুমা পৰা গাঁৱৰ যথেষ্ট ব্যস্ততা কাৰণ প্ৰতিঘৰ পৰিয়ালত এগছি মাটি চাকি যোগান ধৰিবৰ কাৰণে তেওঁলোকে এই ধৰণে ব্যস্ততা বাঢ়িছে ঘৰে ঘৰে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ